নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদ্যায়তনিক অনুষ্ঠানলৈ মই ইন্দ্ৰাণী কলিতা শিক্ষা বিভাগৰ আজি আপোনালোকক স্বাগতম জনালোঁ। আজি আমি ইয়াতে এটি বিষয় আলোচনা কৰিবলৈ বিচাৰিছোঁ আৰু সেই বিষয়টি হ'ল শিক্ষণ শিকণ সামগ্ৰী বা সঁজুলিৰ বিষয়ে আলোচনা কৰিম। আৰু এই আলোচনাত আমাৰ মাজত আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত আছে ডক্টৰ ইন্দ্ৰাণী দত্ত গগৈ, প্ৰাগজ্যোতিষ বি এড কলেজৰ তেওঁ অধ্যাপিকা। আৰু আমি ক'বলৈ আনন্দিত হৈছোঁ যে তেওঁ প্ৰায় 13 বছৰৰ পৰা এই শিক্ষক প্ৰশিক্ষণৰ লগত জড়িত হৈ আছে আৰু আমি ভাবোঁ আজি তেওঁৰ পৰা আমি কি ধৰণে শিক্ষক প্ৰশিক্ষণ বা শিক্ষণ শিকণ সঁজুলিসমূহ কেনেকৈ প্ৰস্তুত কৰিব লাগে, কি ধৰণে তাৰ ব্যৱহাৰ কৰি প্ৰশিক্ষণ দিব লাগে সেই বিষয়ে আমি আজি জানিবলৈ পাৰিম। আমি বাইদেউক আমাৰ ষ্টুডিঅ'লৈ আজি স্বাগতম জনালোঁ। আজি পোনপ্ৰথমে আমি আলোচনা আৰম্ভ কৰাৰ আগত যিহেতু আমি ক'লোঁ যে আমাৰ আজি মূল বিষয়টো হ'ল শিক্ষণ শিকণ সঁজুলিৰ ওপৰত আমি আলোচনা কৰিম, আমাৰ শিক্ষাৰ্থীৰ বাবে বা আমাৰ দৰ্শকৰ বাবে আমি প্ৰথমতে আলোচনাটোৰ আৰম্ভণিতে আমি ভাবোঁ যদি আমি শিক্ষণ শিকণ সঁজুলি বা সামগ্ৰীনো কি তাৰ যদি অলপ আভাস দিব পাৰে তেতিয়াহ'লে তেওঁলোকে হয়তো ভালকৈ জানিবলৈ উপকৃত হ'ব ইয়াৰ পৰা মই ভাবোঁ। শিক্ষণ শিকণ সঁজুলি এই নামটোতে সোমাই আছে যে শিক্ষা বা শিকা আৰু শিকোৱা বা নিজে শিকা এই দুইটা আমাক সহায় কৰিবৰ কাৰণে, শিকোৱাত সহায় কৰিবৰ কাৰণে বা শিকাত সহায় কৰিবৰ কাৰণে যিসমূহ সঁজুলিয়ে আমাক সহায় কৰে সেই সঁজুলিসমূহকে শিক্ষণ শিকণ সঁজুলি বোলা হয়। এতিয়া শিক্ষণ শিকণ সঁজুলি বিস্তৃতভাৱে দুটা ভাগত ভাগ কৰিব পাৰোঁ। শিক্ষণ শিকণ সঁজুলি যিসমূহ সঁজুলি সকলোবোৰ শ্ৰেণীত উঠাতে বা সকলো বিষয়বস্তু শিকাবৰ কাৰণে ব্যৱহাৰ কৰা যায় সেইবিলাকক সাধাৰণ শিক্ষণীয় সঁজুলিৰ বিষয়ত ধৰা যায়। আনহাতে যিসমূহ শিক্ষণীয় সঁজুলি পাঠভেদে, শ্ৰেণীভেদে, বিষয়বস্তুভেদে, বিষয়ভেদে বেলেগ বেলেগ হয় সেইসমূহক বিশেষ শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত কৰা হয়। এতিয়া মানে যিখিনি সাধাৰণ শিক্ষণীয় সঁজুলি, সাধাৰণ শিক্ষণীয় সঁজুলিবোৰনো কোনবিলাক? সাধাৰণ শিক্ষণীয় ধৰক এটা শ্ৰেণীকোঠাত ডেস্ক বেঞ্চ থাকে, ব্লেকবোৰ্ডখন থাকে, সেইবিলাক প্ৰত্যেকজন শিক্ষকে প্ৰত্যেকটো ক্লাছতে সেইখিনিসমূহ সেইবোৰ সঁজুলি ব্যৱহাৰ কৰে, সেইবিলাক হ'ল সাধাৰণ শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত। আনহাতে কোনোবাই অংক পঢ়াব গৈছে বা গণিত পঢ়াব গৈছে, কোনোবাই সাহিত্য পঢ়াব গৈছে, কোনোবাই ভূগোল পঢ়াব গৈছে, সমাজ অধ্যয়ন পঢ়াব গৈছে, সেই তাত পাঠভেদে পাঠৰ যিখিনি বৰ্ণনা সেইখিনিক শুদ্ধকৈ আৰু সুন্দৰকৈ উপস্থাপন কৰিবলৈ শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে যিসমূহ সঁজুলি ব্যৱহাৰ কৰে সেইসমূহক বিশেষ শিক্ষণীয় সঁজুলি বুলি ধৰি লোৱা হয়। এই বিশেষ শিক্ষণীয় সঁজুলিৰ ভিতৰত চাৰ্ট হ'ব পাৰে, মডেল হ'ব পাৰে, আজিকালিতো বজাৰত বহুত ইলেকট্ৰনিক বস্তু পায়, এল চি ডি প্ৰজেক্টৰ শ্লাইড হ'ব পাৰে, সেই তাৰ পৰা ধৰি লৈ আমি যে ৰাস্তাত পৰি থকা এটা শিলগুটি, শিলগুটিটো, বগৰীটো বা এটা সাধাৰণ গছৰ পাত এটাও আমি শিক্ষণীয় সঁজুলিলৈ ৰূপান্তৰিত কৰি ক্লাছৰুমত ব্যৱহাৰ কৰিব পৰা যায়। কিন্তু সেইটোক উপযুক্তভাৱে ব্যৱহাৰ কৰিব পৰা দক্ষতাটো শিক্ষকজনৰ থাকিব লাগিব। কেনেকৈ এটা শিলগুটি, কেনেকৈ এটা বগৰীকো শিক্ষণ শিকণ সঁজুলিলৈ ৰূপান্তৰিত কৰিব পাৰে সেইটো নিৰ্ভৰ কৰিব শিক্ষকজনৰ দক্ষতাৰ ওপৰত। হয়, যিহেতু আপুনি দক্ষতাৰ কথা ক'লে, এই ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ আপুনি কি ধৰণে এজন শিক্ষকৰ দক্ষতাটো আপুনি হেৰি কৰিব বিচাৰিছে, মানে তেওঁলোকে কি ধৰণে মানে এই সঁজুলিসমূহ মানে নিজৰ হেৰিত ইউজ কৰি, নিজৰ ব্যৱহাৰ কৰি নিজৰ শিক্ষা বা পাঠদান কৰাত কি ধৰণে তেওঁলোকে নিজৰ দক্ষতাটো কেনেকৈ দেখাব পাৰে বা কি ধৰণে তেওঁলোকক ট্ৰেইনিং দিয়াব পাৰে এজন শিক্ষকক? আগতে শিক্ষকতাটো নিচা আছিল, হয়, যিসকলৰ শিকোৱাৰ প্ৰতি আগ্ৰহ আছিলে তেওঁলোকেহে শিক্ষক বৃত্তিটো, শিক্ষকতা বৃত্তিটো বাছি লৈছিলে। কিন্তু আজিকালি সময়ৰ লগত সলনি হৈ যাওঁতে শিক্ষকতাটো অকল নিচা হৈ থকা নাই, ই পেচালৈ পৰিণত হৈছে। আজিকালি যিকোনো মানুহে, তেতিয়া কোৱা হৈছিল যে শিক্ষকৰ জন্ম হয়, কিন্তু আজিকালি সেইটো আমি সলনি কৰিব পৰা হৈছোঁ যে যদি আমি প্ৰপাৰ ট্ৰেইনিং দিওঁ, একদম প্ৰকৃত প্ৰশিক্ষণ দিলে এজন শিক্ষকক আমি গঢ়ি তুলিব পাৰোঁ। এতিয়া আজিৰ যুগত শিক্ষক প্ৰশিক্ষণটো খুবেই জৰুৰী হৈ পৰিছে। এজন শিক্ষকে
ক্লাছৰুমত বা শ্ৰেণীকোঠাত কেনেদৰে শিকাব তাৰ কিছুমান মেথড আছে, কিছুমান টেকনিক আছে। সেই টেকনিকসমূহ শুদ্ধভাৱে প্ৰয়োগ কৰিবৰ কাৰণে আৰু সেই প্ৰয়োগ কৰাৰ কথাটোত আৰু এটা কথা ক'ব লাগিব যে ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুযায়ী, ছাত্ৰ ছাত্ৰীৰ বয়সৰ ওপৰত ভিত্তি কৰি আৰু পাঠদান কৰিবলগীয়া বিষয়টো বা বিষয়বস্তুৰ ওপৰত নিৰ্ভৰ কৰি আমি মেথডবিলাক বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰোঁ আৰু সেইখিনি উপযুক্তভাৱে বিচাৰ কৰি কোনটো শ্ৰেণীকোঠাত কোনটো বিষয়বস্তুত কোনটো মেথড আমি শিকাব লাগিব সেই গোটেইখিনিৰ কাৰণে কিন্তু শিক্ষকজনক মানে এটা প্ৰশিক্ষণৰ খুবেই সুপ্ৰশিক্ষণৰ খুবেই প্ৰয়োজন আৰু এই সুপ্ৰশিক্ষণ হ'লে এজন শিক্ষকে নিজে এই শিক্ষণ সঁজুলি প্ৰস্তুতো কৰিব পাৰিব আৰু তেওঁলোকে সেইখিনি উপযুক্তভাৱে ব্যৱহাৰ কৰিব পাৰিব। আপোনালোকে সকলোৱে জানে যে শিক্ষা আমি যেতিয়া শ্ৰেণীকোঠা থাকিব আমি তিনিটা স্তৰত আমি পঢ়াওঁ, যেনে প্ৰথমতে আমি উপস্থাপন প্ৰিএক্টিভ ফেজ, তাৰপিছত মানে এক্সিকিউটিভ হেৰিয়াত হ'ল সেইটো আমি ক্লাছৰুমত ইণ্টাৰেক্টিভ ফেজ, ইণ্টাৰেক্টিভ ফেজ মানে হৈছে আমি যেতিয়া মূল পাঠটো শিকাই থাকোঁ, তাৰপিছত আকৌ প'ষ্টএক্টিভ হৈছে যে ক্লোজাৰ হয়। এতিয়া এই তিনিটা ষ্টেজত কোন সময়ত কেনেদৰে টিচিং এইজ বা শিক্ষণ সঁজুলি এটা ব্যৱহাৰ কৰিব সেইটো নিৰ্ভৰ কৰে শিক্ষকজনৰ দক্ষতাৰ ওপৰত। আৰু ধৰক প্ৰথমতে আমি যিটো মটিভেশ্যন কওঁ প্ৰিএক্টিভ ষ্টেজত, সেইটোত ছাত্ৰ ছাত্ৰীসকলৰ আগত কিছুমান ফটো দেখুৱাই কিছুমান বস্তু দেখুৱাই পেলাই আমি সিহঁতক ক্লাছৰুমৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ আৰু তেনেকৈ কৰিলে সিহঁত বেছি আকৰ্ষিত হ'ব আৰু আকৰ্ষিত হোৱাৰ লগে লগে তেওঁলোকে তেতিয়া শিকাখিনি বেছি ভালকৈ শিকিব পাৰিব আৰু সেইটো বেছি দিনলৈ স্থায়ী হৈ থাকিব। হয়, ধন্যবাদ বাইদেউ। এতিয়া যিহেতু আপুনি পদ্ধতিৰ কথা ক'লে, ইয়াতে বহুত পদ্ধতি সোমাই আছে, এজন মানে শিক্ষক এজনে যেতিয়া শিক্ষকতা কৰিব তেওঁ বহুতো পদ্ধতি তেওঁ ব্যৱহাৰ কৰি এজন এজন ছাত্ৰ বা ছাত্ৰীক পঢ়াব লাগিব, এই পদ্ধতিসমূহ বিষয়ে অকণমান আপুনি ক'ব পাৰিব নেকি? পদ্ধতিবিলাককো আকৌ দুটা ভাগত ভগোৱা হৈছে, এটা হৈছে শিক্ষক কেন্দ্ৰিক, এটা হৈছে ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক, চাইল্ড চেণ্ট্ৰিক এণ্ড টিচাৰ চেণ্ট্ৰিক, চাইল্ড চেণ্টাৰ এণ্ড টিচাৰ চেণ্টাৰ এপ্ৰ'চ ফ'ল' কৰি আমি শিকাওঁ। হয়, এতিয়া টিচাৰ চেণ্টাৰ এপ্ৰ'চত য'ত যিবিলাক মেথডত শিক্ষকজনে দপদপাই ক্লাছত নিজৰ কামখিনি কৰি থাকিব পাৰে কিন্তু তাত ছাত্ৰ ছাত্ৰীসকলে ইনভল্ভ হোৱাৰ বিশেষ সুবিধা নাপায়, সেইবিলাক হৈছে শিক্ষক কেন্দ্ৰিক। আৰু আগতে বা আমাৰ বৈদিক যুগৰ পৰা যিখিনি আমাৰ বৈদিক ফিলচফি যিখিনি আমি মানি আহিছোঁ তেতিয়াৰ পৰা কিন্তু শিক্ষক কেন্দ্ৰিক যিটো পদ্ধতি সেইটোহে ফ'ল' কৰা হৈছে। হয়, যেনে আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ আমাৰ লেকচাৰ মেথড, ষ্টৰি টেলিং মেথড, হয়, ডেমনষ্ট্ৰেশ্যন মেথড, এইবিলাক হ'ল শিক্ষক কেন্দ্ৰিক। হয়, আনহাতে আজিকালি যিবিলাক মানে প্ৰেগমেটিজিম ফ'ল' কৰি পেলাই যিবিলাক হেৰি কৰা হৈছে যে লাৰ্ণিং বাই ডুইং, লাৰ্ণিং বাই ডুইং, বা নিজে নিজে কৰি কৰি শিকা, হাতে কামে শিকা, সেইবিলাক মেথড ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক মেথড। আৰু এইবিলাকত কি হৈছে, ছাত্ৰ ছাত্ৰীয়ে নিজে চববিলাক কৰিব লাগে, কামবিলাক কৰিব লাগে, শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে জাষ্ট গাইড কৰিব, তেওঁলোকক প্ৰত্যেকটো স্তৰতে শিক্ষাদানৰ প্ৰত্যেকটো স্তৰতে তেওঁ সহায় কৰিব, তেওঁ যে এটা শুদ্ধ পথেৰে আগবাঢ়িছে নে নাই। প্ৰজেক্ট এটা কৰিব লাগিব, প্ৰথমতে টপিকটো চাব লাগিব, বিষয়বস্তু যেতিয়া বাছনি কৰোৱাৰ সময়ত শিক্ষকজনে তেওঁলোকক কি কৰিব লাগিব, সহায় কৰিব লাগিব, যেতিয়া সহায় কৰাৰ পিছত সেইটো হ'ল, হোৱাৰ পিছত কেনেকৈ যাব, ক'ৰ পৰা ডাটা আনিব, ক'ৰ পৰা ডাটা, আৰু ডাটা অনাৰ পিছত কোনখিনি ডাটা তাৰ কাৰণে ৰিলায়েবল হয়, মানে যিখিনি মানে বেছি দৰকাৰী সেইখিনি, আৰু অদৰকাৰী ডাটা কিছুমানো কেতিয়াবা আহে সেইখিনি কাট কৰি, সেই প্ৰত্যেকটো স্তৰতে এজন শিক্ষকে সহায় কৰি পেলাই এই প্ৰজেক্টটো লিখি উলিওৱালৈকে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব লাগিব, কিন্তু লিখিব লাগিব বা গোটেই কামখিনি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে। গতিকে ইয়াতে কিন্তু আৰু এটা কথা হ'ল ক'ব পাৰোঁ যে ডেমনষ্ট্ৰেশ্যন মেথডৰ কথা কওঁ, ডেমনষ্ট্ৰেশ্যন মেথডত আমি কিন্তু ছাত্ৰ ছাত্ৰীক ইনভল্ভ কৰাওঁ, কিন্তু তথাপিতো ইয়াতে শিক্ষক কেন্দ্ৰিক মেথডৰ অন্তৰ্গত কৰা হয়, যিহেতু ইয়াতে শিক্ষকজনৰ মেইন পাৰ্টটো মানে যিটো আমি মেইন পাৰ্ট সেইটো শিক্ষকজনে কৰে। ধৰক এতিয়া আমি ইংৰাজীৰ ক্লাছত ডিগ্ৰী অফ কম্পেৰিজন পঢ়াবলৈ লৈছোঁ, আমি ডিগ্ৰী অফ কম্পেৰিজন পঢ়াবলৈ লওঁতে শ্ৰেণীকোঠাৰ পৰা চাই চকুৰে আমি অনুমান ভিত্তিত এজন ওখ ল'ৰা, তাতকৈ এজন ওখ ল'ৰা বা তাতকৈ এজনী ওখ ল'ৰা, এনেকৈ ওখ ল'ৰা ছোৱালী বাছি আনি আমি তলাৰ এধৰণে দেখা পাওঁ। সেইটোত কি হৈছে যে ছাত্ৰ ছাত্ৰীসকলো আহিছে, ছাত্ৰ ছাত্ৰীসকল, এতিয়া কথাটো হ'ব পাৰে যে ইয়াততো ছাত্ৰ ছাত্ৰী আছিলে, এইটো কিহৰ কাৰণে শিক্ষক কেন্দ্ৰিক হয়, কিন্তু এই বস্তুটো যে তলাৰ টলেষ্ট, এই কনচেপ্টটো কিন্তু ডেভেলপ কৰিলে শিক্ষকজনে,
ছাত্ৰ ছাত্ৰীৰ সহায়হে ল'লে। গতিকে এনেকুৱা ধৰণে ডেমনষ্ট্ৰেশ্যন মেথডটোৰ কাৰণে লেকচাৰ মেথড, ষ্টৰি টেলিং মেথড, ডেমনষ্ট্ৰেশ্যন এইবিলাকত য'ত শিক্ষকজনে মেইন পাৰ্টটো কৰে তাত হৈছে শিক্ষক কেন্দ্ৰিক, আনহাতে য'ত ছাত্ৰ ছাত্ৰীৰ ভূমিকা বেছি মানে জৰুৰী হয় বা তেওঁলোকে ডাইৰেক্টলি তাত ইনভল্ভ হয় টিচিং লাৰ্ণিঙত, সেইসকলত কি হৈছে চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ বা ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক শিক্ষা ব্যৱস্থা, শিক্ষণীয় পদ্ধতি বুলি আমি ধৰোঁ। হয় হয়, যিহেতু আপুনি ক'লে যে আজিকালি লাৰ্ণিং বাই ডুইং, মানে তেওঁলোকে কৰি হাতে কামে কৰি শিকে আৰু স্বশিক্ষণ বুলিও ক'ব পাৰি। তো যিহেতু আমি দূৰৱৰ্তী শিক্ষাৰ লগত জড়িত, আমি স্বশিক্ষণ সামগ্ৰী বা সঁজুলি আমি প্ৰস্তুত কৰোঁ, সেই প্ৰস্তুতিৰ লগত আপোনালোকৰ যিখিনি মানে শিক্ষণ শিকণ সঁজুলি আৰু যিখিনি আপোনালোকে ব্যৱহাৰ কৰে এজন শিক্ষকক প্ৰশিক্ষণ দিবলৈ, সেই সঁজুলিৰ পদ্ধতি, প্ৰস্তুতিকৰণৰ পদ্ধতি বাৰু একেই নে মানে অলপ আপুনি সেইটোত কিবা ডিফাৰেঞ্চ পাইছে যে আমি যিটো স্বশিক্ষণ সামগ্ৰী প্ৰস্তুত কৰোঁ আৰু আপোনালোকে যিটো কৰি আহিছে এতিয়া শিক্ষক প্ৰশিক্ষণ দিবৰ কাৰণে যিটো TLM টিচিং লাৰ্ণিং মেটেৰিয়েল প্ৰস্তুত কৰিছে, তাৰ কিবা আপুনি ডিফাৰেঞ্চ পাইছে নেকি, মানে কেনেধৰণৰ হ'ল শিক্ষণ শিকণ সঁজুলি? হয়, এইটো শিক্ষণ শিকণ সঁজুলি ছাত্ৰ শিক্ষকজনে নিজে প্ৰস্তুত কৰিব বা নিজে যুগুতাব, হয় যুগুতাই লৈ ছাত্ৰ ছাত্ৰীৰ সন্মুখত নিজে মানে কমপ্লিটলি আপুনি ক'ব বিচাৰিছে যে এজন শিক্ষকে এটা প্ৰস্তুতি কৰাত তেওঁ নিজেই মানে জড়িত হৈ থাকে, নিজে জড়িত আৰু বা আনকো বজাৰতো, হয় হয়, গতিকে তাৰ পৰা নিজে বিচাৰি আনি পেলাই শ্ৰেণীকোঠাত সেইটো মানে কি কৰিব ব্যৱহাৰ কৰিব, হয়, আৰু এনেদৰে ব্যৱহাৰ কৰোঁতে শিক্ষকজনে তাত থকা প্ৰত্যেকটো খুটিনুটি তাত ধৰক যিখিনি বস্তু উপস্থাপন কৰিব খুজিছে ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত লগে লগে সেইখিনি বস্তু কি কৰি যাব পাৰে, বৰ্ণনা কৰি যাব পাৰে যে এইটো মানে এইটো বুজাইছে, এইটো মানে এইটো বুজাইছে। গতিকে সেইটো বস্তু প্ৰিপেয়াৰ কৰোঁতে ধুনীয়াকৈ প্ৰিপেয়াৰ কৰিব লাগিব, তাত গোটেই ইনফৰ্মেশ্যনখিনি থাকিব লাগিব, শুদ্ধ হ'ব লাগিব। কিন্তু TLM আৰু SLM সেই দুটাৰ মাজত কিন্তু এটা ডিফাৰেঞ্চ আছে, আৰু TLM প্ৰস্তুত কৰাটো যদি আমি তুলনা কৰোঁ তুলনামূলকভাৱে সহজ, এই এছএল মানে স্বশিক্ষণ বা স্বশিক্ষণ সঁজুলি কেৰিকুলাম ডেভেলপ কৰোঁ, প্ৰপাৰ কণ্টেণ্ট ডেভেলপ কৰোঁ, তাৰপিছত আমি এই স্বশিক্ষণ সামগ্ৰীখিনি বা এখন এখন পেপাৰ প্ৰস্তুত কৰোঁ। ইয়াতে TLMৰ ক্ষেত্ৰত মানে টিচিং লাৰ্ণিং মেটেৰিয়েলছৰ ক্ষেত্ৰত তেনেকুৱা কোনো ধৰণৰ কিতাপ বা টেক্সট যিটো আমি স্বশিক্ষণ সামগ্ৰীত প্ৰিপেয়াৰ কৰোঁ তেনেকুৱা প্ৰস্তুতিকৰণৰ কিবা পদ্ধতি আছে নেকি? মানে এতিয়ালৈকে হয়তো আপোনালোকে অডিঅ' ভিজুৱেল প্ৰগ্ৰেম বা তেনেকুৱা TLMৰ ক্ষেত্ৰত হেৰি কৰিছে, কোনো ধৰণৰ টেক্সট বা TLMত হেৰি TLMৰ ক্ষেত্ৰত আমি এতিয়ালৈকে কৰা নাই টেক্সট হেৰিটো, এইটো ধৰক ধন মানে প্ৰেছক্ৰাইব কৰি থাকে তেওঁলোকে, আমি কিন্তু নিজাববীয়াকৈ তেনেকুৱা ধৰণৰ কোনো TLM হেৰি নকৰোঁ। TLM আমি যিবিলাক কৰোঁ সেইবিলাক চাৰ্ট মডেল এইবিলাক হেৰি কৰোঁ আৰু সেইবিলাক ধৰক ক্লাছৰুমত ব্যৱহাৰ কৰা যায়। কিন্তু আপোনালোকৰ যিটো সেইটো ধৰক এইটো ভিডিঅ' হ'ব পাৰে, অডিঅ' হ'ব পাৰে, কিন্তু সেইবিলাক বস্তু প্ৰস্তুত কৰাৰ অলপ বেলেগ বুলি মই কিয় কওঁ, কাৰণ তাতে গোটেই বস্তুবিলাকৰ পৰা অলপ অলপ এনেকুৱা ধৰণে উপস্থাপন কৰিব লাগে যাতে ছাত্ৰ ছাত্ৰীসকলে বা শিক্ষাৰ্থীসকলে নিজে পঢ়ি পেলাই বা নিজে চাই পেলাই বস্তুখিনি বুজিব পাৰে। কাৰণ তাত শিক্ষকজন শিকাই দিবৰ কাৰণে শিক্ষকজন এই বস্তুটো যেতিয়া চাব, ভিডিঅ'টো যেতিয়া চাব বা অডিঅ'টো যেতিয়া শুনিব, সেই লগে লগে এক্সপ্লেইন কৰিবলৈ কিন্তু শিক্ষকজন নাথাকে। আমাৰ TLMৰ ক্ষেত্ৰত কি হৈছে, TLMটো যেতিয়া ইউজ কৰিব তাৰ সন্মুখত শিক্ষকজন থাকিব আৰু তাত থকা প্ৰত্যেকটো মানে কি হৈছে ডাউট বা প্ৰত্যেকটো খুদনি ছাত্ৰ ছাত্ৰী যিখিনি খুদনি হয় সেইখিনি দূৰ কৰিবৰ কাৰণে শিক্ষকজন প্ৰেজেণ্ট থাকে। এতিয়া ইয়াৰ ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ যিহেতু TLMটো বৰ্তমান আপোনালোকে শিক্ষক প্ৰশিক্ষণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে আৰু সেই শিক্ষকসকলে তেওঁলোকে নিজৰ স্কুলত বা হেৰিত স্কুলতে আমি ক'ব পাৰোঁ স্কুল লেভেলত তেওঁলোকে ব্যৱহাৰ কৰে, যিখিনি তেওঁলোকে ট্ৰেইনিং লৈ আহে তেনেকৈ তেওঁলোকে ব্যৱহাৰ কৰে। কিন্তু এই ট্ৰেইনিংটো দিয়াত, এই প্ৰশিক্ষণটো দিয়াৰ ক্ষেত্ৰত
মানদণ্ডটো উন্নত কৰি ৰাখিবৰ বাবে আপোনালোকে কি ধৰণৰ পদক্ষেপ লৈছে, মানে যাতে টিচিং লাৰ্ণিং মেটেৰিয়েলছটো ইউজ হয় আৰু তেওঁলোকে ভাল ধৰণে প্ৰশিক্ষণটো ল'বও পাৰে আৰু যিখিনি শিকি আহিছে তেওঁলোকে সেইখিনি নিজৰ স্কুলত ব্যৱহাৰ কৰিব পাৰে, এই মানদণ্ডটো উন্নত কৰি ৰখাত আপোনালোকে কি ধৰণৰ প্ৰচেষ্টা লৈছে? এইটো ক'বলৈ যাওঁতে এতিয়া আমি ক'ব লাগিব যে বিএড বা শিক্ষক প্ৰশিক্ষণৰ যিটো এতিয়া চলি থকা প্ৰগ্ৰেম, সেই কোৰ্চটো আজিকালি সলনি হৈছে। আগতে কি আছিলে যে অকল বেছ থিয়ৰী বেছ আছিলে, কোনোবাই পঢ়ি মেলি জাষ্ট মুখস্থ কৰি লিখিলেগৈ, তেওঁলোক বিএড হৈ গৈছিলে, ডিগ্ৰীটো হৈ গৈছিলে। আজিকালি বস্তুটো তেনেকুৱা নহয়। এতিয়া শিক্ষক মানে প্ৰশিক্ষণৰ মানদণ্ড উন্নত কৰিবৰ কাৰণে এতিয়া এই হেৰিটোত ইমানেই বেছি প্ৰেক্টিকেল ছাবজেক্টবিলাক, মানে আপুনি ক'ব বিচাৰিছে মূল আমাৰ মানদণ্ডটো উন্নত কৰিবৰ কাৰণে পাঠ্যক্ৰম সলনি হৈছে, পাঠ্যক্ৰম এই পাঠ্যক্ৰমত কি ধৰণৰ বস্তু অন্তৰ্ভুক্ত কৰা হৈছে? এতিয়া আজিকালি চাওক বিএডত মানে অকল যিখিনি এডুকেশ্যনৰ মানে থিয়ৰী পেপাৰ কেইখন, ফাউণ্ডেশ্যন অফ এডুকেশ্যন, চাইক'লজি মানে ফাউণ্ডেশ্যন জানিব লাগিব আমাৰ শিক্ষাৰ, চাইক'লজি চ'চিয়লজি জানিব লাগিব, সেইখিনিতো আছে, ষ্টেটিষ্টিক্স জানিব লাগিব। তাৰ উপৰিও আজিকালি একশ্যন ৰিচাৰ্চ আহিছে, কেছ ষ্টাডি আহিছে, আৰু এই বাকীবিলাক যি স্কুলত আমি যিখিনি কাম কৰোঁ, ধৰক এইটো একাডেমিক কেলেণ্ডাৰেই হওক, সেইবিলাক বস্তু আগতে থিয়ৰিটিকেলি শিকাইছিলে, আজিকালি সেইবিলাক প্ৰেক্টিছ কৰিবৰ কাৰণে 4 মাহ ইণ্টাৰ্ণশ্বিপ দিছে ট্ৰেইনিং পিৰিয়ডত। এতিয়াতো বি এ জানেই 2 বছৰীয়া হৈ গৈছে, তাৰে দ্বিতীয় বছৰত প্ৰথম বছৰ প্ৰেক্টিচ টিচিং কৰে, জাষ্ট অকল পঢ়োৱাটো প্ৰেক্টিচ কৰে। আমি মেথডখিনি শিকাই দিওঁ, মাইক্ৰ' টিচিঙৰ যোগেদি শিকাওঁ, শিকোৱাৰ পিছত সেইখিনি স্কিল শিকি লৈ প্ৰেক্টিচটো মানে ডেভেলপ কৰিবৰ কাৰণে প্ৰেক্টিচ টিচিং যায় 1 মাহৰ কাৰণে। কিন্তু দ্বিতীয় বছৰত 4 মাহৰ কাৰণে ইণ্টাৰ্ণশ্বিপৰ কাৰণে যায় ষ্টুডেণ্টখিনি বা বি এড প্ৰশিক্ষাৰ্থীখিনি, শিক্ষক প্ৰশিক্ষাৰ্থীখিনি। তেনেকৈ যোৱাৰ পিছত তেওঁলোকে তাত 4 মাহ জাষ্ট আনপেইড মানে এজন এপইণ্টেড টিচাৰে যিমানখিনি কৰিব লাগে সেই গোটেইখিনি কাম কৰিব লাগে। ধৰক প্ৰাৰ্থনা সভাত তেওঁলোকে যোগদান দিব লাগে, ক্লাছ কৰিব লাগে, ছাবষ্টিটিউট কিবা ক্লাছ কৰিব লাগে, এছএমডিচি মিটিঙত কেনেকুৱা হৈছে সেইবিলাক চাব লাগে, কাৰোবাৰ কাউন্সিলিং কৰিবলগীয়া হ'লে সেইখিনি কৰিব লাগে। মানে এজন টিচাৰে কেনে কি কিমানখিনি কাম কৰিব লাগে সেইখিনি ট্ৰেইনিং পিৰিয়ডতে তেওঁলোকক শিকাই দিয়া হয়। গতিকে এইধৰণে হ'লে আৰু এইখিনি যেতিয়া ছিৰিয়াছলি কৰিব, যেতিয়া শিকাৰ সময়ত যেতিয়া ডেডিকেশ্যনটো থাকিব, তেতিয়া এজন শিক্ষক ভাল শিক্ষক ৰূপে গঢ়ি তোলাত আমিও সক্ষম হ'ব পাৰিম আৰু তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। হয়, এতিয়া যিহেতু আপুনি ইমান বছৰৰ পৰা শিক্ষক প্ৰশিক্ষণৰ লগত জড়িত হৈ আছে, আপুনি 1 ইয়াৰ কোৰ্চটো পাইছিলে, 2 ইয়াৰ কোৰ্চটো পাইছে, 1 ইয়াৰ কোৰ্চ আৰু 2 ইয়াৰ কোৰ্চৰ যিটো ডিফাৰেঞ্চ, এতিয়া আপুনি যিহেতু ক'লে 4 মাহ ইণ্টাৰ্ণশ্বিপ, আগতেও ধৰক তেওঁলোকে স্কুলত যাব লাগিছিলে, প্ৰেক্টিচ টিচিংটো আছিলেই যিহেতু প্ৰেক্টিকেল বেছড, এতিয়া আপুনি ভাবে নেকি এই 4 মাহ যিটো ট্ৰেইনিং প্ৰগ্ৰেমটো দিছে এইটোৱে সঁচাকৈ তেওঁলোকক উপকৃত কৰিছে, যিটো আগৰ যিটো ট্ৰেইনিং প্ৰগ্ৰেমটোৰ লগত কিবা ডিফাৰেঞ্চ আছে নেকি? মানে আগতে ধৰক তেওঁলোকে 1 সপ্তাহ বা 10 দিন বা 15 দিন খুব বেছি 1 মাহলৈকে তেওঁলোকে ট্ৰেইনিং প্ৰগ্ৰেমটো কৰিছিলে, এতিয়া সেই 4 মাহলৈকে যিটো দিছে ইয়াৰ বাবে কিবা এটা মানে বেলেগ চেঞ্জ আহিছে নেকি? বেলেগ চেঞ্জ আহিছে বুলি ক'ব লাগিব, কিয়নো আগতে যেতিয়া গৈছিলে জাষ্ট ক্লাছৰুমত, হয় ক্লাছৰুমত যিকেইটা টিচিং স্কিল, হয় যিকেইটা শিক্ষণীয় পদ্ধতি, সেইকেইটাহে মানে ইউজ কৰিছিলে, সেইকেইটাহে মানে প্ৰেক্টিচ কৰিছিলে। কিন্তু এতিয়া কি কৰিব লাগিব, তেওঁলোকে গৈ পেলাই তাক টেষ্ট পাতিব লাগে, টেষ্ট পাতিবৰ কাৰণে কুৱেশ্যন পেপাৰ নিজে কাটিব লাগে, নিজে এটা গৈ পেলাই প্ৰথম মাহতে কৰিব লাগে আৰু এই 4 মাহ শিকোৱাৰ পিছত আকৌ এটা কৰিব, গতিকে কুৱেশ্যন পেপাৰনো কেনেকৈ কাটিব লাগে, কুৱেশ্যন পেপাৰ ব্লু প্ৰিণ্ট কেনেকৈ বনাব লাগে, সেই তাৰ ওপৰত ভিত্তি কৰি কুৱেশ্যন পেপাৰ কেনেকৈ কাটিব, পৰীক্ষাটো কেনেকৈ ল'ব লাগে, সেই পৰীক্ষাৰ আকৌ মাৰ্কছ ইভালুৱেশ্যনটো কেনেকৈ কৰিব লাগে, এই গোটেইবিলাক ইয়াতে শিকে। হয়, ঠিক তেনেকৈ আৰু বহুত বস্তু আহি গৈছে যিবিলাক বস্তু মানে হাতে কামে শিক্ষকসকলেও তাৰমানে প্ৰশিক্ষণ পিৰিয়ডতো এই হাতে কামে লাগি শিকিবলৈ বাধ্য হৈছে। হয়, আগতে যিটো বস্তু নাছিলে অকল থিয়ৰী বেছ আছিলে। হয়, আমি যিহেতু এতিয়া গম পালোঁ যে শিক্ষণ শিকণ সামগ্ৰী আৰু স্বশিক্ষণ সামগ্ৰীৰ এটা পাৰ্থক্য আছে, আৰু শিক্ষণ শিকণ সামগ্ৰীৰ কাৰণে এজন শিক্ষক থকাটো জৰুৰী, যিহেতু স্বশিক্ষণত সেইটো
মানে ইমান জৰুৰী নহয়। স্বশিক্ষণ হ'লে মানে ষ্টুডেণ্টজনে নিজৰ নিজেই পঢ়ি মানে তেওঁলোকে শিক্ষক এজনে কেনেকৈ পঢ়াই আছে সেই বস্তুটো তেওঁলোকে নিজেই অনুভৱ কৰিব লাগে। কিন্তু তথাপিতো কওঁ, হয় যিমানেই মানে স্বশিক্ষণ পদ্ধতি বা স্বশিক্ষণ মেটেৰিয়েল মানে কি আছে আমাৰ সঁজুলি বা ছেল্ফ লাৰ্ণিং মেটেৰিয়েল ডেভেলপ নহওক, শিক্ষকজনৰ স্থান কিন্তু আপোনালোকেও নুই কৰিব নোৱাৰে। সেইকাৰণে আপোনালোকক কি আছে ইণ্টাৰেক্টিভ ক্লাছ কিছুমান আছে, হয় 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 শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মুখামুখি যিটো সেইটো টোটেলি আমি কোনেও ইগনৰ কৰিব নোৱাৰোঁ। শিক্ষকজনৰ স্থান এতিয়াও সেইকাৰণে, যিহেতু আপুনি কাউন্সিলিঙৰ কথা ওলালেই আৰু টিচাৰৰ ট্ৰেইনিঙৰ লগত জড়িত হৈ আছে, কাউন্সিলিং আপুনি ভাবে নেকি কাউন্সিলিঙৰ ক্ষেত্ৰত মানে যদি এজন ষ্টুডেণ্টক মানে প্ৰিএক্টিভ আমি যিটো কওঁ প্ৰিএক্টিভ ফেজতে যদি কাউন্সিলিং দিয়া যায় হয়তো তেওঁলোকে সেই ডেভেলপ তেওঁলোকৰ মানে পাঠ্যক্ৰমটো আগুৱাই নিয়াত তেওঁলোকক সহায় কৰিব পাৰে নেকি এজন ছাত্ৰ বা ছাত্ৰী কাউন্সিলিং প্ৰিএক্টিভ ফেজত যিটো আমাৰ টিচিঙৰ প্ৰথম হেৰি স্তৰটো কয় তাতে যদি কাউন্সিলিংটো দিয়া যায়। কাউন্সিলিং বস্তুটো আচলতে অলপ বেলেগ হয় হয়নে নহয়? কাউন্সিলিং বুলি ক'লে কোনোবা এজনৰ কিবা এটা প্ৰব্লেম আছে তেওঁক মটিভেট কৰা হয় ডাইৰেক্টলি কাউন্সিলিং বুলি ক'লে, কিন্তু আমি যিটো কওঁ সেইটো মটিভেশ্যন বুলি কওঁ। হয় প্ৰিএক্টিভ ষ্টেজত আমি যিটো কওঁ অভিয়াছলি যদি আপুনি মটিভেশ্যনটো ঠিককৈ কৰিব পাৰে তেনেহ'লে আপোনাৰ কৈছে 50% শিকোৱা আপোনাৰ মানে হৈয়ে যায় মটিভেশ্যনটো যদি ঠিককৈ কৰিব পাৰে। কাৰণ সৰু সৰু ল'ৰা ছোৱালী যে তেওঁলোকক শিকোৱাটো মনবোৰ উৰি থাকে, হয় শিকিবলৈ পঢ়িবলৈ আটাইতকৈ চাগৈ বেয়া পায় ল'ৰা ছোৱালী, গতিকে তেওঁলোকক পঢ়াবও লাগিব আৰু সেই পঢ়াটো মানে তেওঁলোকে ইন ফিউচাৰ ভৱিষ্যত জীৱনত যাতে তাক শুদ্ধভাৱে ব্যৱহাৰ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে শিকাখিনি যাতে চিৰস্থায়ী হয় সেইটো মানে চোৱাটো শিক্ষকজনৰ দায়িত্ব। গতিকে এজন মানে একদম ক্লাছ ওৱানৰ পৰাই ধৰোঁ বা যিকোনো লেভেলতে ছাত্ৰ ছাত্ৰীক শিকিবলৈ বাধ্য কৰোৱাটো, আৰু আজিকালি কি হৈছে স্কেল নিব নিদিয়ে, আগতে কি আছিলে ছেকেণ্ডেৰীৰ আগত বিদ্যা বুলি কৈছিলে, আজিকালি বহুত শিক্ষকে মই পাওঁ অভিযোগ কৰে যে আজিকালিতো এছআইডাল নিবলৈ নিদিয়ে গতিকে ল'ৰা ছোৱালী যি হয় হওক এনেকুৱা ধৰণৰ অভিযোগো আহে। কিন্তু মই কওঁ যে আজিকালি ক্লাছৰুমলৈ শিক্ষকজনক স্কেলডাল নিবলৈ নিদিয়ে কিন্তু তাৰ ঠাইত স্কিলফুল হৈ যাবলৈ এনকাৰেজ কৰা যায়। এজন স্কিলফুল টিচাৰে ক্লাছৰুমত কণ্ট্ৰল কৰিবৰ কাৰণে ল'ৰা ছোৱালীক পঢ়িবলৈ বাধ্য কৰাবৰ কাৰণে স্কেলডাল বা এছআইডাল প্ৰয়োগ কৰাৰ কোনো প্ৰয়োজন নহয়, যদিহে তেওঁ শিক্ষণীয় বিষয়বস্তু সুন্দৰভাৱে উপস্থাপন কৰিব পাৰে। হয়, আকৌ আপুনি স্কিলৰ কথা ক'লে ইয়াতে আমি এটা যিহেতু মই ভাবোঁ যে শিক্ষণ সামগ্ৰীৰ লগত স্কিলো জড়িত হৈ থাকে। আমাৰ সামগ্ৰী প্ৰস্তুত কৰাত বা সামগ্ৰী ব্যৱহাৰ কৰাত এজন শিক্ষকৰ দক্ষতাটো থাকিব লাগে। এই স্কিল আপুনি এজন টিচাৰ এজন শিক্ষকে পঢ়োৱাৰ ক্ষেত্ৰত কি কি ধৰণৰ স্কিল থাকিব লাগে বুলি আপুনি ভাবে, কেনেকুৱা ধৰণৰ তেওঁলোকৰ দক্ষতা থাকিব লাগে? এজন শিক্ষকৰ এটা স্কিল দক্ষতা থাকিব লাগিব। কাৰণ আমি আপুনি চাওক যেতিয়া এটা সামগ্ৰী দি দিয়া হয়, চাপ'জ মই আপোনাক এটা সামগ্ৰী দিলোঁ গ্ল'ব এটা দি দিলোঁ আৰু আপোনাক মই ক'লোঁ যে এইটো ব্যৱহাৰ কৰিবলৈ, কিন্তু আপুনি যদি ইংৰাজী পাঠ্যক্ৰমত গ্ল'বটো ব্যৱহাৰ কৰে আৰু আপুনি ব্যৱহাৰ কৰাৰ হেৰিটো ক'ত কৰিব লাগে সেই সঁজুলিটো আমাৰ আছে, সঁজুলিটো অত্যাৱশ্যক, শিক্ষকেও ব্যৱহাৰ কৰিব লাগিব বা শিক্ষাৰ্থীসকলেও জানিব লাগিব যে এইটো বস্তুটোনো কি, কিন্তু তেওঁলোকে যদি সঠিক সময়ত সঠিক ক্লাছত ব্যৱহাৰ কৰিব নাজানে তেতিয়াহ'লে সেইটো এটা মই ভাবোঁ দুৰ্ব্যৱহাৰ হ'ব। তো ইয়াৰ এই ব্যৱহাৰ কৰা ক্ষেত্ৰতো তেওঁলোকৰ স্কিলটো যিটো দক্ষতাৰ কথা ক'লো সেইটো থাকিব লাগিব। আৰু কেনেধৰণৰ স্কিল হ'ব লাগে আপুনি এতিয়া চাওক, আপুনি মোক দিলে এটা গ্ল'ব, হয় অবভিয়াছলি সেইটো মই সহজেই জানিম যে এইটো সমাজ বিজ্ঞান বা ভূগোলৰ ক্লাছত মই নিলে সকলো বুৰঞ্জীৰ ক্লাছতো মই সেইটো ব্যৱহাৰ কৰিব পাৰিম। কিন্তু ইংলিছৰ ক্লাছত আপুনি ক'লে ইংলিছৰ ক্লাছত ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত অকণমান টান আছে, কিন্তু সেইটো বস্তুক মই বাদ দিছোঁ কাৰণ সেইটো এটা গ্ল'বটো এটা কনচেপ্ট, গ্ল'বটো হৈছে জিঅ'গ্ৰাফিৰ লগত বা ভূগোলৰ লগত ৰিলেটেড বস্তু এটা, তাক আমি হিষ্ট্ৰী কাৰোবাৰ মেপ দেখাবলৈও নিব পাৰোঁ বা সমাজ অধ্যয়নৰ কিবা নিম। কিন্তু মই এটা শিলগুটিৰ কথা কৈছোঁ, শিলগুটিটো আপুনি কেনেকৈ ব্যৱহাৰ কৰিব? এতিয়া শিলগুটিটো আপুনি মেথছৰ ক্লাছত নিব পাৰে, সৰু সৰু ল'ৰা ছোৱালীক 10টা শিলগুটি নি পেলাই এফালে 5টা থৈ এফালে 5টা থৈ যোগ অংক শিকাব পাৰে, হয়
পাছে পাছে দহ আৰু তেনেকৈ সংখ্যাটো কৰি যোগ অংক শিকাব পাৰে, বিয়োগ অংক শিকাব পাৰে শিলগুটিৰ সহায়ত। ঠিক তেনেকৈ ভাগৰ ভাগ ভগ্নাংশ শিকাব পাৰে একে শিলগুটিৰ সহায়ত। সেই একে শিলগুটিকে আপুনি তাৰ শ্বেপটো ব্যৱহাৰ কৰি পেলাই কি হৈছে, আপুনি যদি সমাজ অধ্যয়নৰ ক্লাছত আদিপ্ৰস্ত যুগৰ মানুহৰ কথা যদি পঢ়াব খুজিছে নৱপ্ৰস্ত, তেতিয়া শিল ব্যৱহাৰ কৰিছিলে, এনেকুৱা ধৰণৰ শিলৰ সঁজুলি বনাইছিলে বুলি সেইটো শিল ব্যৱহাৰ কৰিব পাৰে। সেই একেটা শিলকে আপুনি ভূগোলৰ ক্লাছত আগ্নেয় শিল, গেদীয় শিল, ৰূপান্তৰিত শিলৰ কথা ক'বলৈ যাওঁতে আপুনি শিলগুটি ব্যৱহাৰ কৰিব পাৰে। আৰু বিজ্ঞানৰ ক্লাছত মাটি আৰু শিলৰ পাৰ্থক্য বুজাবৰ কাৰণে সেই একে শিলগুটি ব্যৱহাৰ কৰিব পাৰে, হয়নে? আৰু আপুনি সাহিত্যৰ কথাটো কৈছিলে, আমি সৰু সৰু ল'ৰা ছোৱালীক টান কোমল, হয় হয়, বিপৰীত শব্দ ধৰক বুজাবলৈ কৈছো, টান কোমল, কঠিন কঠিন, এইবিলাক বুজাবৰ কাৰণে একেটা শিলকে কিন্তু ব্যৱহাৰ কৰিব পাৰে। এতিয়া গ্লোভটোৰ ক্ষেত্ৰত আপুনি কৈছে গ্লোভটো ভূগোল বুৰঞ্জী ক্লাছত কেনেকৈ, কিন্তু যদিহে ইংৰাজীৰ ক্লাছত আপুনি গ্লোভটো ব্যৱহাৰ কৰা, আপোনাক যদি দিছে গ্লোভটো আপুনি ব্যৱহাৰ কৰিবই লাগিব ইংৰাজীৰ ক্লাছত, হয়, তেতিয়াহ'লে আপুনি কি কৰিব পাৰিব, আপুনি হয়তো সেই ইংৰাজীৰ ক্লাছৰ কোনোবা এটা লেচন বা কোনোবা এটা পয়েম, তেওঁ সেই ৰাইটাৰজন বা সেই পয়েটজন ক'ত জন্ম হৈছিলে, মই আপোনাক ক'লো যে ধৰক সেই এজন শিক্ষকৰ সেই দক্ষতাটো থাকিব লাগিব লাগিব যে তেওঁলোকক যদিও দিয়া হয় তেওঁলোকে কোনটো ক্ষেত্ৰত ব্যৱহাৰ কৰিবলৈ, কিন্তু কেতিয়াবা হয় কি তেওঁলোকে মানে নজনাকৈ কিছুমান সামগ্ৰী ব্যৱহাৰ কৰে, তেতিয়া সেইটো মই ভাবোঁ সেইটো এটা ভুল ধাৰণা ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব। আৰু সেইকাৰণে মই ভাবোঁ যিটো আমাৰ দক্ষতাৰ কথা ক'লোঁ, স্কিল, তেওঁলোকৰ এজন শিক্ষক হিচাপে তেওঁলোকৰ টিচিং স্কিলটো থাকিব লাগিব। টিচিং স্কিলৰ লগতে আহিব আপোনাৰ কমিউনিকেশ্যন স্কিল, কি ধৰণে তেওঁলোকে নিজেইতো সকলোখিনি জানে, তেওঁলোকে কি ধৰণে ছাত্ৰ ছাত্ৰীক সেই নিজৰ জ্ঞানখিনি দিব পাৰিব, এই বস্তুৰ এই সামগ্ৰীসকলৰ সৈতে তাৰমানে জড়িত হৈ আছে। সেইকাৰণে মানে মই কৈছোঁ যে যিহেতু আমাৰ শিক্ষণ সামগ্ৰীৰ লগত আমি আজি আলোচনা কৰিছোঁ, তাৰ লগতে বহুতো কথা আহি পৰে, তাৰ প্ৰস্তুতিকৰণৰ কথা, তাৰ ব্যৱহাৰৰ কথা, তাৰ পদ্ধতিৰ কথা, আৰু ইয়াৰ লগত জড়িত হৈ থকা দক্ষতাৰ কথা, কাৰণ এটা সামগ্ৰী ব্যৱহাৰ কৰিবৰ কাৰণে এজন শিক্ষকৰ দক্ষতা থাকিবই লাগিব। আৰু ইয়াৰ লগতে আমি জানিলোঁ যে ধৰক কি ধৰণে তেওঁলোকে মানে আমাৰ শিক্ষক সকল কি ধৰণে উপকৃত হ'ব পাৰিব আমাৰ শিক্ষণ সঁজুলিৰ লগত, সঁজুলি ব্যৱহাৰ কৰি কি ধৰণে তেওঁলোকে উপকৃত হ'ব লাগিব, সহজ অৰ্থত তেওঁলোকে কি ধৰণে এটা পাঠ ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব পাৰিব। আজি আমাৰ এই আলোচনাটোৰ পৰা আমি বহুতখিনি কথা আপোনাৰ পৰা আমি গম পালোঁ, শিক্ষণ সামগ্ৰী যিহেতু আমি ক'লোঁ তাৰ, আৰু ইয়াৰ উপৰিও আপুনি মানে কি কি ক'ব বিচাৰিছে শেষত, আমি এইখিনিয়ে কওঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, স্কুলীয়া ল'ৰা ছোৱালীসকলৰ কাৰণেও মই ক'ব বিচাৰোঁ বা আমাৰ শিক্ষকসকলৰ কাৰণেও ক'ব বিচাৰোঁ, শিক্ষণ সামগ্ৰী সদায় থাকিব, শিক্ষকো লাগিব, কিন্তু এই পাঠ্যক্ৰমটো উন্নত পাঠদানৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক ভৱিষ্যতলৈ এজন ভাল নাগৰিক হোৱা হিচাপে গঢ়ি তোলাত তেওঁলোকৰ এটা ডাঙৰ মানে হেৰি আছে, ডিউটি বুলি ক'ব পাৰি, তেওঁলোকৰ এটা ডাঙৰ ৰেছপনচিবিলিটি আছে। এই ক্ষেত্ৰত আপুনি শিক্ষক প্ৰশিক্ষণৰ মূল মানে প্ৰবক্তা হিচাপে বা হেৰি হিচাপে আপুনি কি ক'ব বিচাৰিছে, তেওঁলোকক কি ধৰণে মানে এজন ছাত্ৰ ছাত্ৰীক মানে মানুহ হিচাপে গঢ়ি তুলিব পাৰিব? এতিয়া এটা কথা আছে যে আমাৰ এটা স্কিল আছে, স্কিলটো হৈছে ছিলেকশ্যন এণ্ড প্ৰিপাৰেশ্যন অফ টিচিং এইডছ, হয়, টিচিং এইডছ, এইটো হৈছে যে শিক্ষণ সঁজুলিসমূহ প্ৰত্যেকটো পাঠৰ লগত কেনেকুৱা হ'ব সেইটো ছিলেক্ট কৰাটো, সেইটো বাছি উলিওৱাটো আৰু তাক তৈয়াৰ কৰাটো বা প্ৰস্তুত কৰাটো এজন শিক্ষকৰ দায়িত্ব। এতিয়া এইটো কৰিবলৈ যাওঁতে এজন শিক্ষকে সদায় যে বজাৰৰ পৰাই সামগ্ৰী কিনি আনিব লাগিব এনেকুৱা কথা, কিছুমান চাৰ্ট এখন আনি কালাৰ চালাৰ কৰি নিজেও এখন মানে এখন ব্লেংক চাৰ্ট পেপাৰ, আৰ্ট পেপাৰ আনি পেলাই নিজেও চাৰ্ট প্ৰিপেয়াৰ কৰিব, তাৰ উপৰিও সৰু সৰু কাঠৰ টুকুৰা, সৰু সৰু কিবা বটল, সৰু সৰু কিবা মানে কাপোৰৰ টুকুৰা, এইবিলাকৰ পৰা পুতলা চুতলা এনেকৈ ধৰণেও শিক্ষণ সঁজুলি বনাব পাৰে। এতিয়া সেইবিলাক ধৰক আমি তেতিয়াহ'লে এটা বস্তু আছে যে ল' কষ্ট ন' কষ্ট টিচিং লাৰ্ণিং মেটেৰিয়েল, যিবিলাকত কোনো কষ্ট নোহোৱা খৰচ নোহোৱাকৈ বা কমটি খৰচতে আমি শিক্ষণ সঁজুলি বনাব পাৰোঁ। এতিয়া সৰু সৰু বাক্স
সৰু সৰু ল'ৰা ছোৱালীক শিকাবৰ কাৰণে শিক্ষকজনে কি কৰিব পাৰে, এই সৰু সৰু কিছুমান বক্সত কিবা ক খ এনেকৈ লিখি থৈ দিছে, হা, লিখাৰ পিছত এই তিনিটা ধৰক ক লিখ ক লিখা ব্লকটো আনিলে, ল লিখাটো আনিলে, ম লিখাটো আনিলে, কলম শব্দটো হ'ল, ঠিক তেনেকৈ তাতকৈ অলপ ডাঙৰ ব্লক লৈ পেলাই শব্দ লিখিলে, শব্দ লিখি পেলাই আনি পেলাই ধৰক কলমে লিখে, দুটা ক'ৰবাত কলম শব্দটো আছিলে, ক'ৰবাত লিখা শব্দটো আছিলে, লিখে, সেইধৰণে কলমে লিখিব পাৰি বা এইধৰণে কৰি পেলাই বাক্য বনাবলৈ শিকাব পাৰে। তাৰোপৰি আজিকালি ক্ষেত্ৰভিত্তিক অভিযান যে কিবা এটা চাক্ষুষ জ্ঞান লাভ কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক ওচৰত থকা নৈ এখনৰ ওচৰলৈ লৈ গৈ বা পাহাৰ এটাৰ ওচৰলৈ লৈ গৈ যদি আমি ভূমিস্খলনৰ বিষয়ে বা নদীৰ গৰা খহনীয়াৰ বিষয়ে তেওঁলোকক মানে দেখুৱাওঁ, দেখুৱাই পেলাই সেইটো যদি বৰ্ণনা কৰি যায় যে নৈ কোনটো ঢালত হয়, নৈ সোঁতটো যিফালে হয় তাৰ সোঁতে য'ত খুন্দিয়াই সেইফালেহে হেৰি হ'ব, নৈ গৰা খহনীয়া হ'ব, ভূমিস্খলন ক'ত হয়, যিবিলাক ষ্টিপ পাহাৰ সেইবিলাকত ভূমিস্খলন হয় বা পাহাৰ খনন কৰিলে তেতিয়া ভূমিস্খলন হয়, এইবিলাক যদি আমি সিহঁতক লৈ গৈ ক্ষেত্ৰভিত্তিক অভিযানৰ দ্বাৰা সেই পাহাৰৰ ওচৰলৈ নদীৰ ওচৰলৈ লৈ গৈ পেলাই সিহঁতক যদি বৰ্ণনা কৰোঁ যে চাক্ষুষ জ্ঞান লাভ কৰোঁ, আৰু তেতিয়া সেইবিলাককো আমি এই টিচিং লাৰ্ণিং মেটেৰিয়েলত অন্তৰ্ভুক্ত কৰিব পাৰোঁ। ইয়াৰ উপৰিও আমি বেলেগ বেলেগ উদ্ভিদৰ কথা বুজাবলৈ বেলেগ বেলেগ গছৰ পাত আমি ব্যৱহাৰ হয়, আৰু সকলোতকৈ ওপৰত মই ভাবোঁ তেওঁলোকক যদি মানুহ হিচাপে গঢ়ি তুলিবলৈ হয় মূল্যবোধ শিক্ষাৰ অতি দৰকাৰী। এইখিনিতে কৈছো যে এই এজন শিক্ষকে যেতিয়া কিছুমান কাঠৰ টুকুৰা ল'ব, নিজে এখন মানে সঁজুলিবিলাক ল'ব, দা কটাৰী সঁজুলি লৈ পেলাই নিজে যেতিয়া কাঠৰ টুকুৰাটোক এটা সিখন সিখন সঁজুলিলৈ ৰূপান্তৰিত কৰিব, এটা শ্বেপ দিব, সেইটো যেতিয়া ছাত্ৰ ছাত্ৰীসকলে দেখি থাকিব, সিহঁতে নিজেও এতিয়া আমি সৰুতে এটা কৰিছিলোঁ মাটিৰে আম বনোৱা, হা, মাটিৰে আম বনোৱা, কিবা পুতলা এটা বনোৱা, কাপোৰ দি পেলাই সেইবিলাক কৰোঁ, সেইটো হ'লে কি হয় শিক্ষকজনে দেখিছে যে নিজেও দা কটাৰী লৈ পেলাই কাম কৰিছে, সিহঁতে নিজেও কৰিছে, তেতিয়া শ্ৰম তথা শ্ৰমিকক মৰ্যাদা দিবলৈ শিকিব, আৰু সেই এনেকৈ দেখি দেখি সিহঁতে কি হ'ব আজৰি সময়ৰ সৎ ব্যৱহাৰ কৰিবলৈ শিকিব, আৰু এইবিলাকৰ পৰা হয়তো কাৰোবাৰ এনেকুৱা এটা নিচা হৈ যাব, ভৱিষ্যতে তেওঁ হয়তো এনেকুৱা ধৰণৰ বস্তু এটাই নিজক মানে আৰ্থিকভাৱে স্বাৱলম্বী কৰি তুলিব পাৰিব। ধন্যবাদ বাইদেউ, আজি আমি আপোনাৰ পৰা বহুতখিনি কথা শিকিলোঁ বা শুনিলোঁ, আৰু আশা কৰোঁ আগন্তুক এইখিনি আৰু আলোচনা আমি কৰিব পাৰিম, আৰু ইয়াৰ পৰা আজি আমি মানে শিক্ষণ সামগ্ৰী যদিও আমাৰ আলোচনাটো আছিল, তাৰ পৰা আমি এজন কি ধৰণে প্ৰকৃততে এজন ছাত্ৰ ছাত্ৰীক মানুহ হিচাপে গঢ়ি তুলিব পাৰিলোঁ তালৈকে আমি আলোচনা কৰিলোঁ। আপোনাৰ এই সময় দিয়াৰ বাবে ধন্যবাদ, আৰু পিছলৈ আমি আশা কৰোঁ এনেধৰণৰ আলোচনা আৰু কৰিম। ধন্যবাদ।